সকলোকে নমস্কার জনায় মোৰ অন্য এটি নতুন ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোৱে ভালে আছে। জন্মনিৰ হত্যাকাৰী ধৰা পৰিল দুই আৰক্ষী বিষয়া। হয়, আপোনালোকে ঠিকে অনুমান কৰিছে। আৰু সেই দুই আৰক্ষী বিষয়া কোন মই আজি সকলোখিনি আপোনালোকক আগত কম, কিন্তু তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লাগিব। আৰু আপোনালোকে কোনে কোন জেগাৰ পৰা কৈছে প্লিজ কমেণ্টত জনাই দিব, তেতিয়া মোৰো ভাল লাগে। দিয়কচোন, আপোনালোকে মোক ইমান মৰম দি আহিছে, ইমান সহযোগ কৰি আহিছে। আপোনালোকে কমেণ্টত ইমান ধুনীয়া ধুনীয়া কথা কৈ পিনে জন্মনি ন্যায় বিচাৰিছে, জন্মনি ন্যায় বিচাৰি ধুনীয়াকৈ কমেণ্ট কৰিছে, মোৰ বহুতখিনি ভাল লাগিছে। আৰু মই দুগুণ উৎসাহেৰে জন্মনি ন্যায় বিচাৰি মই ভিডিঅ' বনাই গৈ আছোঁ একমাত্ৰ আপোনালোকৰ কাৰণে। চ' আজিও ভিডিঅ'টো বনাইছোঁ যে জন্মনিক হত্যা কৰা সেই দুই আৰক্ষী বিষয়াকণ। আচলতে জন্মনিৰ হত্যা আছিল নিশা 15 মে'ৰ নিশা এখন কণ্টেইনাৰৰ লগত এক্সিডেণ্ট হোৱা এটা দেখুৱাইছিল। আচলতে সিদিনাখন সেই বাহনখনত জন্মনিৰ যিখন বাহন এক্সিডেণ্ট হৈছিল এখন কণ্টেইনাৰৰ লগত, সেই বাহনখনত আচলতে জন্মনি নাছিলে। থকা হ'লে হয়তো জন্মনি একেবাৰে চেপেটা হৈ গ'লে হয়, কিন্তু জন্মনি তাত নাছিল। জন্মনিক বেলেগত হত্যা কৰা হৈছিল, জাষ্ট এটা শ্ব' কৰাইছিল এটা দুৰ্ঘটনা। মই কিয় ক'লোঁ যে জন্মনিক বেলেগৰ হত্যা কৰাইছিল, কাৰণ এটা অডিঅ' কল ভাইৰেল হৈছিল যে জন্মনিক মৰিয়াই ৰডেৰে মৰিয়াই মৰিয়াই হত্যা কৰাইছিলে, আৰু পিছত তাইক ৰেপ কৰি আৰু গাড়ীত আছিল ৰাভা, তাৰে পিছত জখলা বন্ধৰ ফালে আহিলে। আৰু সেই হত্যা কৰাৰ পিছত কণ্টেইনাৰখনৰ লগত এক্সিডেণ্ট এটা দেখুৱাই লীনা দলে, এছ পি লীনা দলে জন্মনিৰ ঘৰলৈ আহিছিল তালাচী চলাবলৈ। আৰু তালাচী চলাই 3 লাখ 2 লাখ 3 লাখ টকা লৈ গৈছিল জন্মনিৰ মাতৃৰ তামোল হাঁহ পাৰ কুকুৰা বেচা পইচা, প্লাছ জন্মনিৰ অলপ কিবা পইচা, গোটেইখিনি তালাচী চলাই লৈ গৈছিল। আৰু তেতিয়া জন্মনিৰ মাতৃ কৈছিল যে জোন ক'ত আছে, তেতিয়া লীনা দলে কৈছিল যে জন্মনিৰ এটা কেছ ৰেজিষ্টাৰ হৈছে, তাই পলাই আছে, অলৰেডি তাৰে আগত জন্মনিক হত্যা কৰি থৈ গৈছে। কিন্তু জন্মনিক হত্যা কৰিলে কোনে আপোনালোকে অনুমান কৰকচোন। চি আই ডিয়ে কেছটো তদন্ত কৰি একো নাপালে। আমাৰ অসম আৰক্ষীসকল ইমানে স্মাৰ্ট আৰক্ষী, গতিকে বহু দূৰ দূৰণিৰ পৰাও গ্ৰেপ্তাৰ কৰি আনে অপৰাধীক, কিন্তু জন্মনি এগৰাকী আৰক্ষী বহিয়া কোনে হত্যা কৰিলে এই তদন্ত কৰি ওলাব নোৱাৰিলে। আৰক্ষীটো নোৱাৰিলে চি আই ডিক দিলে, চি আই ডি তদন্ত কৰিব নোৱাৰিলে। গতিকে চাওক, সমান্তৰালকৈ জন্মনি যেনেকুৱা এটা ঘটনা ঘটিছে, দুৰ্ঘটনা হৈছে, ছেম জোনালী নাথৰ কথাটো অনুমান কৰকচোন, যিজনী জোনালী নাথ বিজেপিৰ নেত্ৰী আছিলে, গোৱালপাৰাৰ ঘটনাটোৰ কথাই কৈছোঁ। জোনালী নাথৰ হত্যাকাৰী লগে লগে চি আই ডি ধৰিলে দুই এদিনৰ ভিতৰতে, আৰু চি আই ডিয়ে ধৰি পিনে গোটেই তদন্ত পোহৰলৈ আনিলে আৰু সিহঁতক মোবাইল ফোন পৰ্যন্ত উদ্ধাৰ কৰি আৰু সিহঁতক জেললৈ প্ৰেৰণ কৰিলে। কিন্তু জন্মনিৰ ক্ষেত্ৰত এইটো কৰিব কিয় নোৱাৰিলে চি আই ডিয়ে? চি আই ডি নোৱাৰাত আমি অসমবাসীয়ে প্ৰতিবাদ কৰি আহিলোঁ, দাবী কৰিলোঁ যে চি বি আইক দিব লাগে কেছটো। আৰু চি বি আইক দিলে চি বি আইও লাভলী কাটিয়াৰে খুব তৎপৰতাৰে খুব ক্ষীপ্ৰতাৰে তদন্ত চলোৱা দেখিলোঁ। কিন্তু আজি কেইদিনমানৰ পৰা লাভলী কাটিয়াৰক কোনো ধৰণে আমি দেখিবলৈ পোৱা নাই, বা সংবাদ মাধ্যমেও গম পোৱা নাই এতিয়া ডি আই জি লাভলী কাটিয়াৰ চি বি আই দলটো ক'ত আছে। নগাঁও আৱৰ্তন ভৱনতে আছে নে গুৱাহাটীত আছে নে দিল্লীলৈ ৰাওনা হ'ল? যদি দিল্লীলৈ ৰাওনা হৈছে তেনেহ'লে জন্মনিৰ ঘটনাটোৰ তদন্ত কি দিলে আপোনালোকে কওক। চি বি আই লাভলী কাটিয়াৰে আহি প্ৰথমতে কৈছিল যে জন্মনিৰ ঘটনাটো এমাহৰ ভিতৰত আমি তদন্ত কৰি উলিয়াম, ৰহস্য ভেদ কৰিম। কিন্তু এতিয়া এমাহ হওঁ অৱস্থা চি বি আই অহা, কিন্তু আজিলৈকে একো এটা ৰহস্য ভেদ কৰা নাই। তাৰমানে কি চি বি আইও কেনেবাকৈ মেনেজ হ'ল, চি আই ডি যেনেকৈ মেনেজ হৈছে, একো এটা ঘটনা ওলাব নোৱাৰিলে, তদন্ত কৰি ওলাব নোৱাৰিলে জন্মনিৰ ঘটনাটো। এগৰাকী আৰক্ষী বিষয়াৰ এক্সিডেণ্ট হৈছে, কিন্তু সেইটো ঘটনা তদন্ত কৰি ওলাব নোৱাৰিলে, অথচ এক্সিডেণ্টকাৰী সুমিত পাল আহি নিজে ধৰা দিছিল, তাৰপিছতো ওলাব নোৱাৰিলে কিয় কেনেকৈ কি হৈছিল। আৰু চি বি আইও আমি দেখিব পাইছোঁ একো এটা নাই, চি বি আইৰ মাতবল নাই, এতিয়া নিমাত হৈ আছে। যদি চি বি আই একো এটা তদন্ত কৰি ওলাব নোৱাৰে, যদি আমাক স্পষ্টীকৰণ বা এখন প্ৰতিবেদন ৰাজহুৱা কৰি দিব নোৱাৰে, তেনেহ'লে আমি ভাবিবলৈ বাধ্য হ'ম যে জন্মনিক সেই গাড়ীখনত থকা আভাজ্যোতি আৰু মনোজে হত্যা কৰিব লাগিব। যিহেতুকে একমাত্ৰ প্ৰত্যক্ষকাৰী প্ৰণৱ দাসে দাবী কৰিছিল যে মোক কোনোবা মাৰিলেও মাৰিব পাৰে, মই স্পষ্ট দেখিছোঁ সেই বাহনখনৰ পাৰ্কিং লাইট জ্বলাই আছিলে আৰু বাহনখনৰ কাষত দুজন মানুহ অহা যোৱা কৰিছিল, আৰু বাহনখনৰ পৰা এক্সিডেণ্টৰ আগমুহূৰ্তত এজন মানুহ নামি গৈছিল, তাৰপিছত কণ্টেইনাৰখন আহি ধামকৈ এটা শব্দ কৰিছিল, বাহনখন এক্সিডেণ্ট হৈছিল। গতিকে আপোনালোকে চাওক, কোনে এক্সিডেণ্ট কৰিব পাৰে বা কোনে জন্মনি হত্যা কৰিব পাৰে? নিশ্চয় আভাজ্যোতি আৰু মনোজ ৰাজবংশী।
আৰু এই দুজনে যে হত্যা কৰিছে নিজৰ মতলবৰ হত্যা কৰা নাই হয়তো তেওঁলোকক বাধ্য কৰাইছে তেওঁলোকক ব্যৱহাৰ কৰাইছে কোনে লীনা দলে এছপি লীনা দলে এছপি লীনা দলে জন্মনীৰ কামবিলাক সহ্য কৰিব পৰা নাছিল কাৰণ জন্মনী সৎসাহসী তাই নিজৰ ষ্টাইলত কাম কৰে তাই খুব স্পষ্টকৈ কাম কৰে স্পষ্টবাদী তাই কাকো খাতিৰ নকৰে আপোনালোকে গমেই পায় ছমাহ আগত এজন বিধায়কৰ লগত এটা ফোন ৰেকৰ্ডিং আপোনালোকে গমেই পাইছে গতিকে সেই হয়তো লখিমপুৰৰ ঘটনাটো আজগৰক ধৰিবলৈ চাগে লীনা দলক জনোৱা নাছিল নজনাকৈ তাই কাম কৰিছিল হয়তো জনালে লীনা দলে এইবিলাক কামত গুৰুত্ব নিদিয়ে আৰু অন্যায়টো চাই থাকিব নোৱাৰে জন্মনীয়ে চ' তাই সাহসেৰে আগবাঢ়ি গৈছিল যাতে অন্যৰ বিৰুদ্ধে তাই যুঁজিব গৈছিল সাহসেৰে আৰু সেইটোৱে তাইৰ মৃত্যুৰ কাল হ'ল আৰু তাইক এতিয়া নিজৰ সতীৰ্থই তাইক হত্যা কৰিলে বন্ধুৱে হত্যা কৰিলে আভা যদিক তাই খুব বিশ্বাস কৰিছিল নিজৰ দাদা বুলি ভাবিছিল আৰু সেই আভাই তাইক হত্যা কৰিলে আৰু ইয়াতে মই এটা কথা কওঁ যে সিদিনাখন জন্মনীৰ ভাতৃ যেতিয়া বেমাৰত পৰিছিলে এখন হস্পিটেলত এডমিট কৰাৰ পিছত মাকে অসমবাসী আহ্বান কৰিছিল যে অসমবাসী অলপ সহায় কৰক তেওঁৰ পইচা টনাটনি হৈছে কেনেকৈ চিকিৎসা কৰিব যদি ল'ৰাটোৰ কিবা এটা হয় তেনেহ'লে তেওঁ হেনো জীয়াই নাথাকে যদিকে জন্মনীকো হত্যা কৰিলে আৰু জন্মনী মাকে এটা কথা কৈছে যদি জন্মনী সঁচাকৈ কিবা ভুল কৰিছিল মৃত্যুৱে কাৰণ আছিলনে আৰু অইন কিবাওতো কিবা কাৰণতো কৰিব বদলি কৰাব পাৰে ট্ৰেঞ্চফাৰ কৰাব পাৰে কিবা এটা কৰিব পাৰে মৃত্যুটোৱে একমাত্ৰ পথ বুলি তেওঁলোকে কিয় বাছি ল'লে যদি জন্মনী সঁচাকৈ ভুল কৰিছিল গতিকে এইটো ভুল হৈছে সঁচাকৈ পৰিকল্পিত ঘটনা আৰু জন্মনী মাতৃ ভাষ্য অনুসৰি আমি বাধ্য হ'ম যে এইটো জন্মনীক হত্যা কৰা আছিল লীনা দলে জন্মনীক হত্যা কৰাইছিল আভাজ্যোতি আৰু মনোজৰ হাতেৰে আমি বাধ্য হ'ম যদিহে একো স্পষ্টীকৰণ নোলায় চি বি আইৰ পৰা বা একো প্ৰতিবেদন দাখিল নহয় একো ৰাজহুৱা নহয় আমি ভাবিবলৈ বাধ্য হ'ম আৰু এইখিনি কথা কওঁ যে যিহেতুকে মৃত্যুৰ দিনাখন ৰাতি লীনা দলে আহি ঘৰ তালাচী কৰি 3,00,000 টকা লৈ গৈছিল 2,03,00,000 টকা সেই 3,00,000 টকা কি গ'লে কিন্তু সেই মৃত্যুৰ দিনাৰে পৰা কোনোবা বৰমূৰীয়া বা কোনোবা আৰক্ষী বিষয়া অহা দেখিছে জন্মনীৰ ঘৰত জন্মনীৰ মাতৃ কাষত কোনোবা এজন থিয় হৈছেনে জন্মনীৰ মাতৃক সাহস দিবলৈ মনোবল দিবলৈ কোনো এগৰাকী অহা নাই কিন্তু সিদিনা জন্মনী ভাতৃৰ ক্ষেত্ৰত আমাৰ মামা শ্যাম ছাৰে পিজুজ হাজৰিকাক পঠাইছে 2,00,000 টকা দি পিনে যে ভায়েকৰ চিকিৎসাৰ কাৰণে সেই 2,00,000 যথেষ্ট নেক্সট যে আৰু কেতিয়াবা কিবা কাৰণ সহায় কৰিব বা জন্মনী মাতৃ কি কৰি খাব ভৱিষ্যতে ৰুগীয়া ভায়েকৰ লগত এই কথাটো শ্যাম ছাৰৰ চিন্তা লগা নাই সেই জন্মনীৰ মাতৃ কি কৰি খাব চিন্তা কৰিবলৈ অন্ততঃ কম 10,00,000 টকা দিব পাৰিলে হয় নিদিলে 2,00,000 টকা দিছে কিয় মোৰ মনৰ ভাৱ এটা কওঁ কাৰণ সিদিনাখন জন্মনীৰ পৰা জন্মনীৰ গড্ৰেছৰ পৰা লীনা দলে 2,03,00,000 টকা লৈ গৈছিল আৰু সেই জন্মনীৰ পৰা নিয়া টকাই জন্মনীক সহায় কৰিলে বুলি এটা মোৰ মনৰ ভাৱ জন্মনী ভাতৃক দি পিনে তেওঁলোকক সহায় কৰিছে আৰু কৈছে কি এইটো মোদী ডাঙৰীয়া দি পঠাইছে বুলি পিয়ুষ হাজৰিকাই তেনেকৈ কৈছে গতিকে চাওক চিন্তা কৰি সেইটো জন্মনীৰ পইচা নহয়নে তেওঁলোকে যদি বেছিকৈ দিলে হয় ভাবিলোঁ হয় তেওঁলোকৰ দৰত জন্মিছে জন্মনী মাতৃৰ প্ৰতি ভাতৃৰ প্ৰতি জন্মনীক হত্যা হ'ল হ'ল তেওঁলোকে সহায় কৰিছে সঁচাকৈ সঁচা অন্তৰৰ পৰা সহায় কৰিছে মাত্ৰ 2,00,000 টকা দিছে যদি মোৰ মনত ভাৱ যে সেই 2,00,000 জন্মনীৰ পৰাই নিয়া টকা হয় আৰু 2,00,000 টকাটো দি মনত ভাল দেখাইছে কিন্তু তেওঁলোকৰ হাতৰ পৰা বা তেওঁলোকে দলৰ পৰা চৰকাৰৰ পৰা টকা সহায় কৰা নাই সেই 2,00,000 জন্মনীৰ হাতৰ পইচাই জন্মনীক দি ভাল দেখুৱাইছে অসমবাসীৰ মাজত বাহ বাহ ল'ব বিচাৰিছে কিন্তু তেওঁলোকে কিমান বাহ বাহ ল'ব আমাৰ মনত যিবিলাক ভাৱ সোমাইছে সেই ভাৱবোৰ জানো তেওঁলোকে আঁতৰাব পাৰিব কেতিয়াও নোৱাৰে যিহেতুকে লীনা দলক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই বা লীনা দলে তদন্তৰ আওতালৈ অনা নাই এতিয়া আমি ভাবিম যে লীনা দলে হত্যা কৰিছিল বাধ্য হৈছোঁ ভাবিবলৈ যদি ভাবিব নালাগে তেনেহ'লে শ্যাম ছাৰ বা ডিজিপি মহোদয়ে স্পষ্টকৈ কৈ দিয়ক সংবাদমেল পাতি যে জন্মনীৰ হত্যাত কোনো আৰক্ষী বিষয়া বা বৰমূৰীয়া জড়িত নাই স্পষ্টকৈ কৈ দিয়ক আৰু লীনা দলে সেইদিনাখন অচি পৱন কলিতাৰ দ্বাৰাই কিয় এজাহাৰৰ পৰা নামটো কাটা দিলে এই কাৰণটো কৈ দিব লাগে যদি কৈ দিবই নোৱাৰে তেওঁলোকৰ সাহসেই নাই তেওঁলোকে প্ৰতিবেদন দাখিল কৰিবই নোৱাৰে একো এটা কথা ক'ব নোৱাৰে ৰাজহুৱাকৈ তাৰমানে কি তেওঁলোকে জন্মনীক হত্যা কৰিছিল এইটো এটা আমাৰ মনৰ ভাৱ মানে লীনা দলে হত্যা কৰিছিল বা লীনা দলে আভাজ্যোতি আৰু মনোজৰ হাতেৰে ৰদেৰে মৰিয়াই মৰিয়াই লীনা দলে হত্যা কৰাইছিল কাৰণ লীনা দলে সিদিনাখন 3 বজাত ৰাতিপুৱা ৰাতি 3 বজাত জন্মনী গৃহলৈকে গৈ তালাচী চলাইছিল আৰু সেই লীনা দলেয়ে আবেলিও 3টাৰ পৰা 6:00-6:30 জন্মনীক জেৰা চলাইছিল আকৌ ৰাতিও লীনা দলে বাংগালোৰলৈকে গৈছিল আভাৰ লগত জন্মনীয়ে গতিকে ইয়াত
আমি ভাবিবলৈ বাধ্য হৈছোঁ জন্মনিৰ মাতৃ ভাষ্য অনুসৰি এইখিনি কথা, এইখিনি কথা স্পষ্ট হৈ থকাৰ পিছতো জন্মনিৰ মাতৃ যেনেকৈ স্পষ্টকৈ কৈছে লীনা দলৰ কথা, আভাৰ কথা, তাৰে পিছতো যদি লীনা দলে যাৰা নচলায় তাৰমানে কি লীনা দলে ঘটনাটোত সম্পূৰ্ণকৈ জড়িত আছে, পোনপটীয়াকৈ জড়িত আছে এইটো স্পষ্ট হৈ পৰিছে। তেওঁলোকে নক'ব পাৰে আজি লাজত বা ভয়ত অসমবাসীৰ আগত তেওঁলোকে ৰাজহুৱা কৰিবলৈ ভয় খাইছে বা লাজ কৰিছে, গতিকে লীনা দলে ইয়াতে জড়িত আছে বুলি আজি মই স্পষ্টকৈ কৈছোঁ। হয়তো এইখিনি কথা কোৱাৰ পিছত মোক বহুতে ভাবুকি দিব পাৰে বা বেয়া পাব পাৰে, কিন্তু পালেও মোৰ মনৰ ভাৱটো কৈছোঁ যিটোকে তেওঁলোকে এতিয়ালৈকে একোটা স্পষ্টীকৰণ দিয়া নাই, প্ৰতিবেদন দাখিল কৰা নাই বা একোটা ৰাজহুৱা কৰা নাই। যদি লীনা দলে সত্যৰ আছে তেনেহ'লে সাহসেৰে কৈ দিয়ক যে মই একোটা কৰা নাই বা তেওঁ কিয় নামটো কাটালে কাৰণটো জনাব লাগে। লীনা দলে ওলাইহি তেনেহ'লে আজিৰ ভিডিঅ'টো ইমান আছিলে, এইখিনি কৈ মই মোৰ ভিডিঅ'টো সামৰিছোঁ। আজিলৈ বাই বাই।